ट्यूब मीन्स फ्लोरोसेल ट्यूब गोटे सिस्टम तो नाम हम फ्लोरोसेल लैम्प और अकल फ्लोरोसेल ट्यूब फ्लोरोसेल ट्यूब तो यार फ्लोरोसेल जी ट्यूब आज यार ट्यूब तो भर एक ट्यूबर भर इतना ट्यूब तो भर एक हल यार एंडिंग टर्मिनल यार साइड कि आने टंगस्टेन फिलामेंट आज जब साधारण इनकंडेंसर लैम्प थे टंगस्टेन फिलामेंट टंगस्टेन फिलामेंट थे और ये टंगस्टेन फिलामेंट माथा तो यह टर्मिनल और इार टर्मिनल ये दूटा इतना देखा एन टर्मिनल भर जी इत ह्वाइट कलर जी आज ह्वाइट कलर ये ह्वाइट कलर तो हम यू जेनेरलि सीसार निचिना आम जब एने नर्मेल बाल्ब आस नर्मेल इनकंडेसेंट लैम्प आसा सीसार पत्र है और सीसार पत्र तो सीसार पत्र तो भर फे लेयार थे किहर लेयार थे फ्लोरोसेल पाउडार बोली पाउडार आज पाउडार तो लेयार थे जार कारण यार कलर तो बगा देखा गई है और भर कि आर्गन गेस थे आर्गन गेस थे और स्मल क्वान्टिटी अफ मार्करी सलिड फर्म थे स्मल क्वान्टिटी अफ मार्करी इतना सलिड फर्म थे और आर्गन गेस थे और भर बेलेग बस्तु इतना ना नेक्स्ट इयर एसेसरीज कि शॉक कॉइल थे शॉक कॉइल मीन्स एक बालास्ट बालास्ट शॉक कॉइल कौन तो इतना सकल तो यार भर जास्ट एट ट्रांसफर्मार थे स्टेप आप ट्रांसफर्मार और बेलेगे को ना इतना कईल थको और यार जास्ट दूटा टर्मिनल आए टर्मिनल ये देखा शक कईल नेक्स्ट थे स्टार्टार डिवाइस स्टार्टार डिवाइस थे स्टार्टार तो यह स्टार्टार डिवाइस इतना सिम्बल तो आंकी दिया अल स्टार्टार एने स्टार्टार तो नाथाके किसान सार्किट पुस बुटम थे एने पुस बुटम मीन्स जी कलिंग बेलर कारण यूज करूँ कलिंग बेल सूचर कारण जी सूच यूज करूँ तो पुस बुटम और ये पुस बुटम तो के स्टार्टार तो ना पुस बुटम काम कर बेसिक इार जो ग्लो है ज्वला जी सिस्टेम कि कारण ट्यूबलैट तो किधरण ज्वले एकदम सीम्पल फुलमूल के मैं कह दी ये शॉक कॉइल तो काम हूल कि दूटा काम कर शॉक कॉइल एट द टाइम अफ स्टार्टिंग एट द टाइम अफ स्टार्टिंग ट्यूबलैट तो जैसे स्टार्ट करा जाए एप्रक्सिमेटलि 1000 भोल्ट ही क्रिएट कर 1000 भोल्ट तो कि कारण इतना दरकार है फार्ष्ट जी इतर थका गेस तो कंडक्टर रूपान्तरित हमें भर गेस तो कंडक्टर रूपान्तरित हमें और मार्करी तो फेपार हमले इतना हाई कारेन्ट हाई भोल्टेज दरकार है एट द टाइम अफ स्टार्टिंग शॉक कॉइलटे 100 भोल्ट मैं 1000 भोल्ट लेके ही क्रिएट कर जी प्रथम जी भोल्टेज आफ्टार स्टार्ट तमें लाइट तो ज्वलार पिछत लाइट तो ज्वलार पिछत कि रेजिस्टेन्सर निचिना काम करके बालास्टर निचिना काम करके ज्वलार पिछत ये मार्करी तो यार क्या भेपार हम ये मार्करी तो भेपार हम आर्गन गेसर तर फ्रिक्शन हम मार्करी भेपार हो और मार्करी जो भेपार हम आर्गन गेसर इ फ्रिक्शन हम और मार्करी भेपार हारे सी खूब स्पीड मुव कर भर मुव कर लगे आर्गन गेसर फ्रिक्शन हम मार्करी तो क्या भेपार हम जैसे हिट एनार्जी पा हिट जो पा गरम जो पा
এই গরমটো পোৱাৰ লগে লগে মাৰকাৰীটো খুব কম সময়ৰ ভিতৰত ফেপাৰ হয় গেছীয় পদাৰ্থলৈ ৰূপান্তৰিত হৈ যায় ই সলিড ফৰ্মত থাকে মানে ষ্টিপটো ষ্টাৰ্ট হোৱাৰ আগত মাৰকাৰীটো সলিড ফৰ্মত থাকে আৰু আৰ্গন গেছটো ইয়াত ফিলআপ হৈ থাকে মাৰকাৰীটো খুব স্মল কোৱান্টিটি থাকে ইয়াক হিট কোনে কৰিব এতিয়া এটা প্ৰথম একদম ষ্টাৰ্টিঙৰ সময়ত টিপটোত যেটা ছাপ্লাই ইন কৰা যায় ই যেতিয়া হাই ভল্টেজ ক্ৰিয়েট কৰিব এই হাই ভল্টেজটো এই ফিলামেণ্টডালত পাই যাব আৰু ফিলামেণ্টডালত পাই সি এটা ৰিটাৰ্ণ পাৰ্ট লাগিব নহয় তাত এই ফিলামেণ্টডাল জ্বলিবলৈ এটা ৰিটাৰ্ণ পাৰ্ট লাগিব নিউট্ৰেলটো ইয়াৰ কানেক্ট হ'ব লাগিব কানেক্ট হ'ব লাগিব কানেক্ট ক'ৰ পৰা হ'ব যেতিয়া বিফৰ ষ্টাৰ্টিং লাইক বিফৰ গ্ল' ইয়াৰ ভিতৰত যিটো গেছ ই কণ্ডাক্টৰ হৈ নাথাকে তেতিয়া ই নন কণ্ডাক্টৰ হৈ থাকিব কিন্তু ইয়াৰ কণ্ডাক্টৰ কেতিয়া হ'ব যেতিয়া মাৰকাৰীটো বেপাৰ হ'ব মাৰকাৰীটো বেপাৰ হোৱাৰ পিছতে সেই কণ্ডাক্টৰলৈ গেছ কণ্ডাক্টৰলৈ ৰূপান্তৰিত হ'ব মাৰকাৰীটো বেপাৰ কৰিবলৈ টিউবলাইটটো আমি হিট কৰিব লাগিব হিট কৰিবলৈ এই চাৰ্কিটটো কমপ্লিট কৰিব লাগিব আৰু এই চাৰ্কিটটো কমপ্লিট কৰিবলৈ যাওঁতে ইয়াত এটা ডিভাইচ এটা ইউজ কৰা হৈছে যে ষ্টাৰ্টাৰ নহ'লে পুছ বুটম ষ্টাৰ্টাৰটো সি মেক এণ্ড ব্ৰেক প্ৰচেছত চাৰ্কিটটো কমপ্লিট কৰিব মেক এণ্ড ব্ৰেক অট'মেটিকলি মেক এণ্ড ব্ৰেক প্ৰচেছত ষ্টাৰ্টাৰটোৱে চাৰ্কিটটো কমপ্লিট কৰিব আৰু পুছ বুটমটো আমি মেনুৱেলি কৰিব লাগিব হাতেদি কলিং বেলৰ চুইচ এটাও আমি ইয়াত লগাব পাৰোঁ জেনেৰেলি পুছ বুটমো লগাব পাৰোঁ আমি মেনুৱেলি কৰিব লাগিব মেক এণ্ড ব্ৰেকটো মেনুৱেলি কৰিব লাগিব ই যেতিয়া টাচ হ'ব ষ্টাৰ্টাৰটো যেতিয়া টাচ হ'ব টাচ হোৱাৰ লগে লগে এই চাৰ্কিটটো গোটেই চাৰ্কিটটো কমপ্লিট হ'ব হ'বনে হ'ব চাৰ্কিটটো কমপ্লিট হোৱাৰ লগে লগে এই ফিলামেণ্টকেইটা গ্ল' হ'ব জ্বলিব যিহেতু এইটো টাংষ্টেন ফিলামেণ্ট হা টাংষ্টেন ফিলামেণ্ট ইয়াৰ এফেক্ট অফ ইলেক্ট্ৰিচিটিৰ দুটা ঠিক কাম কৰিব এটা পোহৰৰ কাৰণে কাম কৰিব আৰু এটা হিটৰ কাৰণে কাম কৰিব ই যেতিয়া গলিব জেনেৰেলি এই বাল্ববিলাক আমাৰ ইনকণ্ডিচেণ্ট বাল্ববিলাক যেতিয়া জ্বলে সিটো হিট হয় গৰম হয় আমি চুব নোৱাৰাতে গতিকে এই ফিলামেণ্টকেইটাও গৰম হ'ব গৰম হোৱাৰ লগে লগে কি হ'ব ই যেতিয়া হিট হ'ব এই মাৰকাৰীটো তাৰ হিটটো এবজৰ্ব কৰিব হিটটো সি পোৱাৰ লগে লগে মাৰকাৰীটো ভেপাৰ হ'বলৈ আৰম্ভ কৰে গেছীয় পদাৰ্থলৈ ৰূপান্তৰিত হ'বলৈ আৰম্ভ কৰে ই যেতিয়া সম্পূৰ্ণ ভেপাৰ হৈ যাব আৰু এই ভেপাৰ হোৱা যিমানখিনি টাইম খুব কম সময় কেইছেকেণ্ড মানে খুব মাইক্ৰ' ছেকেণ্ড এটা এই ষ্টাৰ্টাৰটো সি মেক এণ্ড ব্ৰেক প্ৰচেছত তাক চাৰ্কিটটো কমপ্লিট কৰি থাকিব যেতিয়ালৈকে সম্পূৰ্ণ মাৰকাৰীটো ভেপাৰ নহয় যেতিয়ালৈকে ইয়াৰ ভিতৰত এইটো গেছ কণ্ডাক্টৰ হিচাপে ই কনভাৰ্ট নহয় তেতিয়ালৈকে ষ্টাৰ্টাৰটোৱে কাম কৰি থাকিব যেতিয়া ইয়াৰ সম্পূৰ্ণ মাৰকাৰীটো ভেপাৰ হোৱাৰ পিছত টিউবলাইটৰ ভিতৰত যেতিয়া কণ্ডাক্টৰ এডালত পৰিৱৰ্তন হ'ব গেছটো তেতিয়া ষ্টাৰ্টাৰটোৱে এৰি দিয়ে কানেকশ্যনটো ডিছকানেক্ট কৰি দিব কি কাৰণে ডিছকানেক্ট কৰি দিব এইফালে যেতিয়া সহজ ৰাস্তা এটা সহজ পাঠ এটা কাৰেণ্টটো ফ্ল' হ'বলৈ পাই যায় ইমান জটিল ৰাস্তাৰ মাজেৰে কাৰেণ্টটো কেতিয়া ফ্ল' নহয় ইয়াৰ মাজেৰে কাৰেণ্টটো ফ্ল' হৈ চাৰ্কিটটো কমপ্লিট কৰি থাকিব তেতিয়া টিউবলাইটটোৱে আমাৰ গ্ল' হ'ব জ্বলিব নেক্সট টাইম আমি যদি পুছ বুটম ইয়াত ইউজ কৰোঁ ইয়াৰ ছাপ্লাই চ'ৰ্চটো দিয়াৰ পিছত এই পুছ বুটমটো আমি কিছু সময় হাতেৰে ধৰি থাকিব লাগিব কিমান সময় ধৰি থাকিব লাগিব যেতিয়ালৈকে ইয়াৰ গেছটো হেপাৰ নহয় পুছ বুটমটো একেটাই যে ইয়াৰ যিটো চাৰ্কিট আছে এই কমপ্লিট চাৰ্কিটটো কমপ্লিট কৰিবলৈ এই পুছ বুটমটো দৰকাৰ হয় আৰু ইয়াৰ মাজেৰে যেতিয়া গেছ কণ্ডাক্টৰলৈ ৰূপান্তৰিত হ'ব তেতিয়া আৰু পুছ বুটমটোৰ কাম নাই কাৰেণ্টটো এইফালে গৈ ইয়াৰ মাজেৰে গৈ এইফালে চাৰ্কিটটো কমপ্লিট হৈ থাকিব আৰু যেতিয়া সম্পূৰ্ণ জ্বলাৰ পিছত এই চক কইলটো সি এটা হাই ষ্টেপ আপ ট্ৰেঞ্চফৰ্মাৰ হিচাপে কাম নকৰে ই তেতিয়া এটা বালাষ্ট হিচাপে কাম কৰি থাকিব ৰেজিষ্টেণ্ট হিচাপে কাম কৰি থাকিব গতিকে এইটো হ'ল টিউবলাইটটোৰ জ্বলা ছিষ্টেমটো কি ধৰণে টিউবলাইট এটা গ্ল' হয় এতিয়া ইয়াৰ আমি নেক্সট পৰ্যায়ত আমি প্ৰেক্টিকেল এটা চাম যে ষ্টাৰ্টাৰটো আমি কেনেকৈ টেষ্ট কৰিম চেক কৰিম চক কইলটো কেনেকৈ চেক কৰিম টিউবলাইটটোৰ ফিলামেণ্টবোৰ ঠিক আছেনে নাই কেনেকৈ চেক কৰিম কিন্তু আমি ইয়াৰ গেছ আৰু মাৰকাৰীটো আমি চেক কৰিব নোৱাৰোঁ সেইটো ছাপ্লাই দিয়াৰ পিছতে ইয়াৰ ৰিজাল্টটো ওলাব কেনেকৈ ৰিজাল্ট ওলাব যদি ইয়াৰ মাৰকাৰী বা গেছটো যদি লিক হৈ আছে ইয়াৰ যদি গেছ লিক হৈছে মাৰকাৰীটো ডিচাৰ্জ হৈছে তেতিয়াহ'লে টিউবলাইটটো আমাৰ নজ্বলে ই এই ছাইডৰ পইণ্টকেইটা ই ৰঙা পৰি থাকিব এটা ৰেড কালাৰ অলপ ৰঙচুৱা কালাৰ এটা ইয়াত আহি থাকিব যিটো কালাৰ আমাৰ এই লাইটবিলাকত আহে আৰু যদি ইয়াৰ
ভিতর গ্যাস বা মার্কারি কিবা প্রবলেম থাকে, গ্যাস যদি ডিসচার্জ হয়ে যায়, মার্কারি যদি ডিসচার্জ হয়ে যায়, তেতিয়া টিউবলাইটটো কি হব, এবার জ্বলিব আকৌ নুমাই দিব, আকৌ টপ টপ টপকে আকৌ জ্বলিব আকৌ নুমাই দিব, তেতিয়া জানিম যে এই গ্যাসের প্রবলেম আছে। কেতিয়াবা ডিফেক্ট হয় স্টার্টারটো ডাইরেক্ট হয়ে থাকে, স্টার্টারটো কেতিয়াবা ডাইরেক্ট হয়ে যায়, ডাইরেক্ট হলে কিন্তু টিউবলাইটটো নজ্বলে, অকল সাইডর এন্ডিং পয়েন্ট কেটা রেড কালার হয়ে থাকে, এইটো কেতিয়াবা ডাইরেক্ট হয়ে যায়। তার মানে যেটো মেক এন্ড ব্রেক সিস্টেম, এই সিস্টেমটো ই করব নোৱাৰা হয়ে থাকে, তেতিয়া আমি স্টার্টারটো রিপ্লেস করব। এটা প্র্যাকটিক্যালি ফাইনালি প্র্যাকটিক্যালি একটা স্টার্টার কেনকে সেট করি, সব কেনকে টেস্ট করি, আর টিউবলাইট একটা ভাল নে বেয়া আমি কেনকে টেস্ট করি, সিরিজ টেস্টিং ল্যাম্পর হয় গোটেখিনি টেস্ট করি, একটা শুদ্ধ কানেকশন করে আমি টিউবলাইটটো জ্বলাবলৈ চেষ্টা করি প্র্যাকটিক্যালি।